ষাঠি বছৰৰ সুনিশ্চিত কৰক কৰ্মচাৰী পৰিমাৰ ষাঠি বছৰ চাকৰি সুনিশ্চিত কৰক পঞ্চায়ত আৰু গ্ৰাম্যয়ন বিভাগত আমি ঠিকা ভিত্তিক কৰ্মচাৰীসকলে আজি প্ৰায় তেৰ বছৰ ধৰি কাম কৰি আছোঁ কিন্তু সেই অনুপাতে আমি চৰকাৰী কোনো সা সুবিধা পোৱা নাই আজি আমাৰ এই ঠিকা ভিত্তিক কৰ্মচাৰীৰ যি পাৰতোষিক পাৰতোষিক দৰমহা পাই আছোঁ সেই দৰমহা দি আমি অক্ষম হৈছোঁ গতিকে চলাই পৰিয়াল চলাই নিয়াত অক্ষম হৈছোঁ চৰকাৰক চৰকাৰক আমি এটাই অনুৰোধ জনাওঁ যাতে আমাৰ এই ঠিকা বৃত্তি কৰ্মচাৰীসকল যিসকল আমি আজি কৰ্মবিৰতি পালন কৰি আছোঁ চৰকাৰে যিখিনি সুবিধা আছে সেইখিনি সুবিধা আমাক দি আমাৰ চাকৰিত চাকৰি সুনিশ্চিত কৰি আমাক যাতে ভৱিষ্যতে চৰকাৰে মংগল কামনা কৰে আমি সেই চৰকাৰৰ ওচৰত সেই দাবী অনুৰোধ কৰিছোঁ ঠিকা বৃত্তি কৰ্মচাৰী পৰিষদৰ অন্তৰ্গত আমি যোৱা এক ফেব্ৰুৱাৰীৰ পৰা আজি আমাৰ তিনিদিনীয়া কাৰ্যসূচী আজি তিনিদিনলৈকে আমি অৱস্থান ধৰ্মগত আৰু আমি কৰ্মবিৰতি পালন কৰি আহিছোঁ আমি বিভিন্ন সময়ত আমি চৰকাৰসমূহক বিভিন্ন ধৰণৰ দাবী উখাপন কৰিছোঁ যদি তেওঁলোকে আজিলৈকে আমাৰ কথাত কোনো ধৰণৰ মনোনিৱেশ কৰা নাই আনকি আমাক সদায় আমাক কৰ্ম নিয়োগ কৰাই নি আছে আমাৰ পাৰিসুখ বৃদ্ধি কৰিব পৰা নাই যাৰ ফলত আমাৰ পৰিয়ালবিলাকৰ পানীত হাঁহ নচোৱা নিচিনা অৱস্থা হৈছে আজি আমাৰ লগৰ কিছুমানে চাকৰি কৰি কৰি মৃত্যুবৰণ কৰিছে তেওঁলোককো কোনো ক্ষতিপূৰণ কৰা নাই কোনোবাই আত্মহত্যাই কৰিছে তেওঁলোকৰো কোনো ধৰণৰ আজিলৈকে সুবিচাৰ হোৱা নাই আনকি আমাৰ লগত বিভিন্নজন আছে তেওঁলোক আৰু তিনি চাৰি বছৰ আছে তেওঁলোক আৰু তিনি চাৰি বছৰ পিছত তেওঁলোকে কৰ্মৰ পৰা অব্যাহতি হ'ব তাৰপিছত তেওঁলোকৰ জীৱন বন্ধ থাকে আমাৰ চৰকাৰৰ ওচৰত আমি এইটোৱেই অনুৰোধ কৰোঁ আমাৰ যিখিনি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ঠিকাভিক কৰ্মচাৰীবিলাকৰ ভিতৰত জি পি চি জি আইচ এই এগ্ৰিটেল ইঞ্জিনিয়াৰ এম এছ মেনেজাৰ ডিষ্ট্ৰিক্ট এম এছ মেনেজাৰ ষ্টেট এম এছ মেনেজাৰ আছে আমাৰ তেওঁলোকক উন্নতি কলমে ষাঠি বছৰলৈকে চৰকাৰীভাৱে তেওঁলোকক নিয়মীয়াকৰণ কৰক লগতে বিভিন্ন সময়ত বিভিন্ন আঁচনিৰ কৰ্মৰত আমাৰ যিকোনো আমাৰ কৰ্মচাৰী সতীৰ্থবৃন্দ আছে তেওঁলোকক চৰকাৰে চৰকাৰী চাকৰিয়ালৰ নিচিনা সা সুবিধা প্ৰদান কৰক লগতে আৰোপীৰ ব্যৱস্থা কৰক আৰু অনতিপলমে যিবিলাক পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত চাৰিখন চাকৰি নিযুক্তি দিব তাত আমাক ঠিকা ভেটি কৰ্মচাৰীসকলক যোগ্যতা আৰু অভিজ্ঞতাৰ ওপৰত নিযুক্তি প্ৰদান কৰক আৰু আমাৰ যি কৰ্মৱৰ্তী কাৰ্যসূচী তাৰ ওপৰত আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ আমাৰ এটাই অনুৰোধ তেওঁ যাতে আমাৰ চাকৰি কৰ্মৰাজিৰ মানুহজনক বিভিন্ন জীৱনৰ ওপৰত অলপ দৃষ্টি নিক্ষেপ কৰক আৰু তেওঁ অলপ আমাৰ বিনম্ৰভাৱে আমাক মৰম চিনাই দেখুৱাক আৰু লগতে আমাৰ দাবীসমূহত তেওঁৰ হস্তক্ষেপ আমি আশা কৰিছোঁ অসম দুই হাজাৰ ন চনৰে ন চনত চৰকাৰৰ এটা বিবৃতি দিছিলে যে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত নিয়োগ প্ৰক্ৰিয়া আৰম্ভ কৰিব সেই অনুসৰিয়ে দুই হাজাৰ ন চনৰ পৰা আজি সুদীৰ্ঘ তেৰ বছৰ ধৰি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত পৰ্যায়ক্ৰমে জি আৰ এছ গ্ৰাম ৰোজগাৰ সহায়ক এগ্ৰিকেটেড ইঞ্জিনিয়াৰ জি পি চি গ্ৰাম পঞ্চায়ত কৰ্ডিনেটৰ কম্পিউটাৰ এচিষ্টেণ্ট এম আইচ মেনেজাৰ জিলা ভিত্তিত আই টি অফিচাৰসকলক শিক্ষাভিত্তিক কৰ্মচাৰী হিচাপে পৰ্যায়ক্ৰমে নিযুক্তি প্ৰক্ৰিয়া নিযুক্তি প্ৰদান কৰিছিলে আৰু তেতিয়াৰে পৰা আজি দুই হাজাৰ ন চনৰ পৰা আমাৰ ন্যূনতম পাৰিতোষিকৰে কম মজুৰিত আমাৰ ডিপাৰ্টমেণ্টৰ বিভিন্ন আঁচনিসমূহত দিনে নিশাই আমি শ্ৰম কৰি গৈ আছোঁ কিন্তু আজিলৈকে আমাৰ পাৰিতোষিক বৃদ্ধি কৰা নাই আৰু সেই ন্যূনতম পাৰিতোষীৰে দৰমহাৰে আমি ডিপাৰ্টমেণ্টৰ বিভিন্ন আঁচনিসমূহ গাঁৱৰ নিচলা খেতিয়কসকলৰ দুখীয়াসকলৰ কাৰণে আমি কাম কৰি গৈ সেৱা প্ৰদান কৰি আহিছোঁ কিন্তু আমাক অকণো চৰকাৰে সুবিধা বৃদ্ধি কৰি দিয়া নাই যাৰ ফলত আমাৰ কি হৈছে আজি আমাৰ পৰিয়ালৰ অৱস্থা দিনক দিনে অন্ধকাৰলৈ গুচি গৈছে এবেলা এমুঠি খাব নোহোৱা হৈছে আমাৰ পৰিয়ালবিলাকৰ ৰোগ ব্যাধি হৈছে আমাৰ কৰ্মচাৰীসকলৰ চিকিৎসা কৰিবৰ কাৰণে অভাৱ মৃত্যুবৰণ কৰিছে আমাৰ পিতৃ মাতৃসকলক চিকিৎসা কৰিব পৰা নাই আমাৰ ন্যূনতম পাৰি দৰমহাৰে আমাৰ সেই পিতৃ মাতৃসকলো আজি আমাৰ চকুৰ আগত ট্ৰিটমেণ্টত কৰিব নোৱাৰাৰ কাৰণে মৃত্যু হৈছে আমাৰ দাবী আছে আমি বিভিন্ন সময়ত আমি দাবী দুবা দি আহিছোঁ আৰু আমাক চৰকাৰে মিছলীয়া কথাৰে মিছা আশ্বাস দি পেলাই আমাৰ আজি সেই দাবী দুবাসমূহ পূৰণ কৰা নাই আজি সুদীৰ্ঘ তেৰ বছৰে আমাক তেখেতসকলে বিভিন্ন প্ৰলোভনেৰে আমাক চাকৰি নিয়োজিত কৰি আমাৰ সেৱা আমাৰ পৰা আদায় কৰি গৈ আছে কিন্তু আমাৰ অৱস্থা দিনে দিনে বেয়ালৈ ঢাল খাইছে আমি গম পাইছোঁ সেইকাৰণে আমি এইবাৰ অসমৰ চৰকাৰক আমি কৰ্ম বিৰতি বিৰতিৰে অল অসম কৰ্মবিৰতিৰে আমাৰ শক্তি প্ৰয়োগ কৰি দেখা দেখা থাকোঁ